অসম গণ পৰিষদৰ এখন প্ৰতিবেদনক কেন্দ্ৰ কৰি ব্যাপক চৰ্চা হৈছে। আনুষ্ঠানিকভাৱে অসম গণ পৰিষদৰ এই প্ৰতিবেদন সংবাদ মাধ্যমক দিয়া নাছিল যদিও দিনলিপি অনুষ্ঠানত কালি প্ৰতিবেদনৰ বিতং তথ্য ফাঁদি লৈছিল। ইয়াৰ পিছত আজি ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ৰাজনৈতিক মহলৰ মাজত। যোৰহাট লোকসভাক লৈ অসম গণ পৰিষদৰ এখন প্ৰতিবেদন। যোৰহাটত কোন জিকিব? গৌৰৱ গগৈ জিকিব নে তপন গগৈ? অসম গণ পৰিষদক কোনো প্ৰতিবেদন প্ৰস্তুত কৰিবলৈ দিয়া হোৱা নাছিল, কিন্তু তৎসত্ত্বেও অসম গণ পৰিষদৰ ফালৰ পৰা এই প্ৰতিবেদন প্ৰস্তুত কৰা হ'ল। প্ৰতিবেদনত স্বাক্ষৰ কৰিছে দেৰগাঁৱৰ বিধায়ক ভৱেন ভৰালী, নাম আছে প্ৰদীপ হাজৰিকা, কিন্তু প্ৰদীপ হাজৰিকাই স্বাক্ষৰ কৰা নাই। এই প্ৰতিবেদনক কেন্দ্ৰ কৰি বিজেপিৰ ভিতৰচনত হাহাকাৰ সৃষ্টি হৈছে। লোক তাৰ আগতে প্ৰতিবেদনৰ বিতং তথ্য জানিব। যোৰহাটত বিজেপি কৰ্মীয়ে তপন গগৈ বিজয়ৰ বাবে সহায় কৰা নাই। অগপৰ কৰ্মী সহযোগ পোৱা নাই বিজেপি কৰ্মী। চাহ বাগিচাত বিজেপিৰ ফালৰ পৰা ধন দিয়া হৈছিল যদিও এই ধন ভালকৈ বিতৰণ কৰা নগ'ল। নাজিৰা আৰু তিতাবৰত তপন গগৈতকৈ গৌৰৱ গগৈ অধিক ভোটত আগবাঢ়িব। তপন গগৈ গৌৰৱ গগৈতকৈ 16,000 ভোটৰ ব্যৱধানত জয়ী হ'বলৈ সক্ষম হ'ব। যোৰহাট লোকসভা সমষ্টিৰ অগপৰ কৰ্মীসকলে এই প্ৰতিবেদন প্ৰস্তুত কৰিছিল। এই প্ৰতিবেদনত স্বাক্ষৰ কৰিছিল দেৰগাঁও সমষ্টিৰ অগপৰ বিধায়ক ভৱেন ভৰালী। প্ৰতিবেদনত বিধায়ক প্ৰদীপ হাজৰিকাৰ নাম আছে যদিও প্ৰদীপ হাজৰিকাৰ স্বাক্ষৰ নাই। নিৰ্বাচনৰ পাছত যোৰহাটৰ ওপৰত অগপৰ কৰ্মীৰ মতামত লৈ এই প্ৰতিবেদন প্ৰস্তুত কৰা হৈছে। এই প্ৰতিবেদন অগপৰ নেতৃত্বলৈ প্ৰেৰণ কৰা হৈছে। এই প্ৰতিবেদন এনবি নিউজত ফাদিল হোৱাৰ পিছত এতিয়া হাহাকাৰ লাগিছে বিভিন্ন মহলত। প্ৰতিবেদন চাই উৎফুল্লিত হৈ পৰিছে প্ৰদেশ কমিটিৰ সভাপতি ভূপেন বৰা। ভূপেন বৰাৰ নিজস্ব অংক ডিব্ৰুগড়ৰ পৰা লুৰিণজ্যোতি গগৈ আৰু যোৰহাটৰ পৰা গৌৰৱ গগৈ বিজয়ী হ'ল। এইখিনি সময়তে অসম গণ পৰিষদৰ প্ৰতিবেদনত কোৱা হৈছে তপন গগৈ বিজয়ী হ'ব যদিও 16,000 ভোটৰ ব্যৱধানতে বিজয়ী হ'ব। লগে লগে কংগ্ৰেছ নিশ্চিত হৈছে যোৰহাটৰ পৰা তপন গগৈ নহয় গৌৰৱ গগৈ বিজয়ী হ'ব। গৌৰৱ গগৈ এ জি পি লেটাৰত যি লিখে লিখি থাকক, আমি এ জি পি লেটাৰৰ ওপৰত ডিপেণ্ড কৰি গৌৰৱ গগৈৰ ৰিজাল্ট আশা কৰা নাই। আমি সমগ্ৰ সচেতন যোৰহাটবাসী, শিক্ষিত যুৱ প্ৰজন্ম আৰু স্বাভিমানী অসমীয়া জাতি, তেওঁলোকৰ ওপৰত ভৰসা কৰি আমি যোৰহাটৰ ৰিজাল্টৰ কাৰণে ৰৈ আছোঁ। আমি এ জি পি লেটাৰখনৰ এইবিলাক লৈ পেলাই আমি গুৰুত্ব দিয়া নাই, কিন্তু এইটো বিজেপিৰ যিটো প্ৰকৃত নগ্ন চৰিত্ৰ, আচল বিজেপি কেনেকৈ ইলেকশ্যন জিকে, তেওঁলোকৰ ইলেকশ্যন জিকাৰ মূল হাথিয়াৰ কি, সেইটো ইয়াত উন্মুক্ত হৈছে। বিজেপিয়ে টকাৰ ৰাজনীতি খেলিছিল, চাহ বাগিচাৰ শ্ৰমিকক ধন দি ভোট কিনিবলৈ চেষ্টা চলাইছিল। অগপৰ প্ৰতিবেদনত সেই কথা উল্লেখ আছে। বিজেপিৰ কৰ্মীৰ বিৰুদ্ধে সৰব হৈছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা। এই 10 বছৰ শাসনত থাকি অসমীয়া জাতি মাতি ভেটি ৰক্ষা কৰিম বুলি কৈ ইলেকশ্যনত যদি বিজেপিয়ে ভোট কিনিবৰ কাৰণে পইচা খৰচ কৰিছে, প্ৰথম কথাটো আহিব ইমান পইচা বিজেপিয়ে ক'ৰ পৰা পাইছে, আৰু দ্বিতীয় কথাটো বিজেপিয়ে অসমৰ নাগৰিকসকলক, অসমৰ চাহ বাগানৰ শ্ৰমিকসকলক কি বুলি ভাবে, সেইটো উত্তৰ অসম গণ পৰিষদ আৰু বিজেপিয়ে অসমৰ ৰাইজক দিব লাগিব যে সঁচাকৈ তেওঁলোকে ভোট কিনিবৰ কাৰণে পইচা খৰচ কৰিবলৈ যিটো ব্যৱস্থা কৰিছিলে বুলি চিঠিখনত উল্লেখ কৰিছে, এইটো অসমৰ ৰাজনীতিৰ কাৰণে অতি অশুভ বাৰ্তা। আমি অসমৰ মানুহে ভোট বিক্ৰী কৰে বুলি, পইচা দি পেলাই ভোট কিনে বুলি এইধৰণৰ কথা বতৰাৰে আমাৰ ৰাজ্যখনৰো যিটো স্বাভিমান, যিটো মৰ্যাদা, সেইটো এই কথাটোৱে যথেষ্ট হানি কৰিছে, আৰু এই কথাটোৰ স্পষ্টীকৰণ এ জি পি বিজেপিয়ে ৰাজহুৱাকৈ দিব পাৰিব লাগিব। ধনৰ কথাটো ইয়াত কোৱা নহয়, কি ধন, আমাৰ কি ধন দিয়া নাই, তাতেই কৈছে যে চাহ বাগিচাৰ গোট পাব কাৰণে চাহ বাগিচাৰ লোকক পইচা দিছে বিজেপিয়ে, নাই দিয়া পইচা, কোনে কৈছে পইচা দিয়া, ক'ত পইচা দি বিজেপি ভোট লয় নেকি? অসম গণ পৰিষদৰ প্ৰতিবেদন পাই উৎফুল্লিত হৈ পৰিছে বামপন্থী। এই নিৰ্বাচনত বামপন্থী আৰু কংগ্ৰেছৰ মিত্ৰতা নহ'ল। বামপন্থী প্ৰাৰ্থী মনোৰঞ্জন তালুকদাৰে বৰপেটাৰ পৰা নিৰ্বাচন খেলিলে যদিও কংগ্ৰেছে তাত দিব্যায়নক থিয় কৰালে। তৎসত্ত্বেও বামপন্থীয়ে ভাবে যোৰহাটৰ পৰা গৌৰৱ গগৈ জিকিব। নিৰ্মম সত্যটো কৈছে, নিৰ্মম সত্যটো কৈছে, আজি অগপৰ নেতৃবৃন্দই তেওঁলোকক
বিজেপিয়ে কোনো গুরুত্ব নিদিয়ার অভিযোগ উত্থাপন করেছে আর মাত্র 16,000 সিটত পরাজিত বলে কইছে পরাজিত করিব বলে কইছে মই নাভাবো 16,000 এইটো এই ডিফারেন্সর প্রশ্ন নাহে তাতে গৌরব গগৈ জিকিব বলে মই স্থির বিশ্বাস কিন্তু অগপৰ দলে আজি নিজকে সুধি চাওয়া দরকার অগপৰ ব্যাপক অংশর সমর্থক সদস্য সমর্থকে অগপৰ দলে ত্যাগ করেছে অগপৰ দলের এই নির্দেশিকা মানি লওয়া নাই ভারতীয় জনতা পার্টির লগত যাব বিচরা নাই কিন্তু কেজনমান নেতায় নিজের স্বার্থত মন্ত্রী হয়ে থাকিব লাগিব সা সুবিধা পাব লাগিব সেই স্বার্থত ভারতীয় জনতা পার্টির নেগুরত পরিণত হয়েছে অগপৰ মই পূর্বতেও কৈছিলোঁ যে আঞ্চলিকতাবাদৰ নীতি এৰি পেলাই তেওঁলোকে আজি যেতিয়া সর্বভারতীয়ভাবে রাষ্ট্রীয়বাদত নিমজ্জিত হয়েছে অকল নিজের আসন সুরক্ষার করার কারণে কারণ অগপৰ দলটো অসম আন্দোলনের পর সৃষ্টি হয়েছিল লক্ষ লক্ষ মানুষের অসমীয় মানুষের একেবারে হিয়ারা মুঠু আছিল অগপৰ দলটো অগপৰে এনে প্রতিবেদন প্রস্তুত করা সত্যনে কিয় এই প্রতিবেদন প্রস্তুত করা হয়েছিল প্রতিবেদন প্রস্তুত করার সময় কোন কোন উপস্থিত আছিল কমিটি হল আমি দুজন আহ্বায়ক মই আর ভবেন ভাই এতিয়া আমি লোকসভা নির্বাচনের সময় আমার এই কমিটি আমি মাঝে মাঝে বহি আছো এটা কি হয়েছে আমার পার্টির গুয়াহাটি কেন্দ্রীয় কার্যালয়ের পর্যালোচনা এখন সভা পর্যালোচনা সভা এখন হয় আর এই যখন পর্যালোচনা সভা হয় এই পর্যালোচনা সভাত প্রতিটি লোকসভা সমষ্টির অধীনত আমার দলের যিখিনি মানুষ কাম করে আছে বা দায়িত্ব দিয়া হয়েছে সেই মানুষখিনিক তারপর এনালাইসিস করে পেলাই কথাখিনি জানাবলে পার্টিয়ে কৈছে যে আপনাদের তাদের কেনকা হয়েছে সেই কথাখিনি আপনাদের জানাক আপনাদের মতে কেনকা হয়েছে এটা সেই কথাটার কারণে শিবসাগর আমার মানে যোরহাট লোকসভা সমষ্টির এই আহ্বায়ক কমিটি আমি এখন কমিটি আমি সভা অনুষ্ঠিত করেছিল যাতে আমার তাত মানে ভোটিং কেনকা ধরনের হয়েছে আমার কর্মীবিলাকর আমি একটা প্রতিবেদন আমি বিচারিছো যে আপনাদের আপনাদের নিজের যে আঞ্চলিক কেনকা ধরনের বা বছর কেনকা ধরনের হয়েছে সেই কথাখিনি আমার জানা প্রদীপ হাজরিকার বক্তব্য পা স্পষ্ট হল এই প্রতিবেদন সত্য যোরহাটর অগপকর্মী এই প্রতিবেদন প্রস্তুত করেছে এই প্রতিবেদন গণ পরিষদের মুখ্য কার্যালয়ত প্রেরণ করা হয়েছে বলে খবর আছে কিন্তু এই প্রতিবেদন অগপ নেতৃত্ব পাইছে না নাই সেয়া নিশ্চিত প্রদীপ হাজরিকা ডাঙরিয়ায় যখন চিঠি প্রেরণ করেছিল সেই চিঠিখন এই ধরনের কথা উল্লেখ করা নাছিল যখন আমার জেলা কমিটির লগত সমষ্টি কমিটি আমার লগত আলোচনা করেছিল যখন রিপোর্ট আমি পাইছিল সেই রিপোর্টত এই কথাগুলো উল্লেখ নাছিল অগপৰ প্রতিবেদনত বিজেপি কর্মীক সমালোচনা করা হয়েছে বিশেষকৈ যোরহাট লোকসভা সমষ্টির বিজেপি কর্মী যি ধরনের সহায় করব লাগিছিল সেই ধরনের সহায় নাই করা বলে অভিযোগ আনিছে বিজেপির মিত্রগোষ্ঠী অগপৰ অগপৰ প্রতিবেদন মতে বিজেপি কর্মী তপন গগৈক সহায় করা নাই প্রকৃততে এই তথ্য কিমান সত্য মই বিজেপি সভাপতি হিসেবে কৈছো যে মোৰ বিজেপি কার্যকর্তা কোনো তপন গগৈৰ বিৰুদ্ধে লগা নাই সকলে নির্বাচিত করা কারণে বিপুল ভোট জিতার কারণে সর্বশক্তি প্রয়োগ করে বুথর পর মন্ডল পর জেলার পর সকলে কাম করেছে মানে কোনো ক্ষিপ্রাং মরা নাই আর সেই শব্দই নাই বিজেপি নকবই মূল আগত এই অসম গণ পরিষদের প্রতিবেদনক বিজেপির ভিতর সরত আলোচনা হয়েছে প্রতিবেদনের বিতং তথ্য স্বয়ং মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই পাইছে কিন্তু অগপৰ প্রতিবেদনক মুঠেই গুরুত্ব দিয়া নাই বিজেপি নেতৃত্বই কিয়নো অগপৰ এই প্রতিবেদন কোনো ক্ষেত্রতে শুদ্ধ নহয় বলে দাবি করে বিজেপির উচ্চস্তরীয় সূত্রই এতিয়ালৈকে অগপৰ নেতৃত্বই আমাক জনোৱা নাই আমাৰ নেতৃত্বৰ লগত যোগাযোগ হোৱা নাই আৰু এই ক্ষেত্ৰত সেই চিঠিখন সঁচাই নেভুৱা সেই বিষয়ে আমি নাজানো এই ক্ষেত্ৰত সন্মানীয় অগপৰ নেতৃবৃন্দ সুধিলে ভাল হ'ব আমি এতিয়া আচলতে কোনোবাই যদি কিবা গণনা কৰিছে এইখন সঠিকেই হওক বা বেঠিকেই হওক মূল কথা হ'ল 4 তাৰিখৰ দিনটোৰ বাবে আমি অপেক্ষা কৰি আছোঁ গতিকে এই চিঠিখন কোনে লিখিছে কি কৰিছে আমি নাজানো সেইখনৰ বিষয়ে আমাক জনোৱা হোৱা নাই আমাৰ হাতত পৰাহি নাই আৰু সেইখন সঠিক হয়নে নহয় আমি দলগতভাৱে নাজানো গতিকে আমি মন্তব্য নিদিওঁ আৰু মাত্ৰ কেইটামান দিন বাকী 4 জুনত স্পষ্ট হব অগপৰ প্রতিবেদন কিমান সত্য 4 জুনত স্পষ্ট হব যোরহাটৰ সাংসদ কোন হব গৌরব গগৈ নে তপন গগৈ ব্যুরো রিপোর্ট এনবি নিউজ অসম গণ পৰিষদৰ প্রতিবেদন পাই উৎসাহিত হৈ পৰিছে কংগ্ৰেছ আজি জাকির হোসেন চিকদারে কৈছে যে যোরহাটৰ পৰা গৌরব গগৈৰ বিজয় নিশ্চিত হৈ পৰিছে
অসম গণ পৰিষদ দলে যোৰহাট লোকসভা সমষ্টিৰ ফলাফলক লৈ যি প্ৰতিবেদন দাখিল কৰিছে এই প্ৰতিবেদনে স্পষ্টভাৱে প্ৰমাণ কৰে কংগ্ৰেছ দলৰ প্ৰাৰ্থী গৌৰৱ গগৈ ডাঙৰীয়া বিপুল ভোটত জয়যুক্ত হ'ব। অসম গণ পৰিষদ দলৰ প্ৰতিবেদনতে প্ৰমাণ কৰি দিলে যে যোৰহাটত এইবাৰ গৌৰৱ গগৈ ডাঙৰীয়া বিপুল ভোটত জয়যুক্ত হ'ব। অসম গণ পৰিষদ দলৰ সেই প্ৰতিবেদনখনে আৰু এটা কথা স্পষ্ট কৰি দিলে, দীঘলীয়া সময়ৰ কাৰণে অসম গণ পৰিষদ দল এইখন অসমত নাথাকে, তেওঁলোকৰ মাজত বিভাজন হৈছে, তেওঁলোকৰ মাজত অসন্তুষ্টি আছে। অগপৰ এই প্ৰতিবেদনখন শুদ্ধ হয়নে নহয় তাক লৈ এতিয়াও স্পষ্ট কথা ওলোৱা নাই, কিন্তু সাংসদ অজিত কুমাৰ ভূঞাই ক'লে যে এই প্ৰতিবেদনৰ পিছত স্পষ্ট হৈছে অগপৰ আৰু বিজেপিৰ মাজত সংঘাত হৈছে, বিজেপি কৰ্মীসকল যথেষ্ট নিৰুৎসাহ হৈ পৰিছে। মৃণাল শইকীয়াই কৈছে যে এজন মন্ত্ৰী যিমানে কথা কয় সিমানে ভোট কমি যায়, কৈছেনে নাই? গতিকে আজি তেওঁলোকে ক'বলৈ সাহস পাইছে, এইটো কথা হয়। বহুত বিজেপি মানুহে অসন্তুষ্ট হয় কাৰণ এইখন তেওঁলোকৰ নেতাই কৈছে যে আমি এখন চৰকাৰ বিচাৰি পেলাইতো বিজেপি কৰা নাছিলোঁ, কৈছেনে নাই? মোক কিয় সুধিব লাগে? তেওঁলোকেই কৈছে। গতিকে আৰু এই যে আছে, বহুতে ভাবি আছে, সেই ভবা কথাবোৰ লাহে লাহে প্ৰকাশ হ'বলৈ লৈছে। তেওঁলোক দুজনে কৈছে, এতিয়া কাইলৈ আৰু দুজনে ক'ব, বাঢ়ি গৈ আছে কিন্তু সংখ্যাটো। আৰু এইটো হয় যে বিজেপিৰ মানুহ বহুতে অসন্তুষ্ট হৈ ভোট দিবলৈ অহা নাই, নতুবা বিৰোধী প্ৰাৰ্থীক ভোট দিছে। মই এইটো কথা আজি ন দি ক'ব পাৰোঁ। অগপৰ প্ৰতিবেদনত স্বাক্ষৰ কৰিছিল দেৰগাঁও সমষ্টিৰ অগপৰ বিধায়ক ভৱেন ভৰালীয়ে। কিন্তু আজি সন্ধিয়া ভৱেন বৰালীয়ে সংবাদমেলৰ আয়োজন কৰি ক'লে এই চিঠি চহী সম্পূৰ্ণ মিছা, এনেধৰণৰ কোনো প্ৰতিবেদন তেওঁলোকে প্ৰস্তুত কৰাই নাছিল। মোৰ স্বাক্ষৰত কিবা এটা প্ৰতিবেদন প্ৰকাশ কৰিছে। এতিয়া এই গোটেই ঘটনাটো হ'ল আমাৰ দলীয় পৰ্যায়ত, আমাৰ গুৱাহাটীত যোৱা 20 তাৰিখে আমাৰ এখন কাৰ্যনিৰ্বাহক সভা হৈছিল দলৰ। আৰু সেই কাৰ্যনিৰ্বাহক সভাত 14টা লোকসভা সমষ্টিত আমি কেনেধৰণে এই সম্পৰ্কত এটা বিশ্লেষণাত্মক এনালাইচিছ তাত হৈছিল। আৰু তাত আমি আমাৰ যিখিনি অভিজ্ঞতা ইলেকশ্যনটো, সেইখিনি আমি মৌখিকভাৱে আমি অৱগত কৰিছোঁ। আৰু আমি সেই 14টা লোকসভা বিভিন্ন আমাৰ সমষ্টিত, লোকসভা সমষ্টিত তত্ত্বাৱধায়কৰ দায়িত্ব দিয়া আছিল। আমি যোৰহাটত প্ৰদীপ হাজৰিকা আৰু মই যোৰহাট লোকসভা সমষ্টিত আমি তত্ত্বাৱধায়ক আছিলোঁ। গতিকে আমি দুয়োজনেই সেই সম্পৰ্কত কথা ক'ব লগা হৈছিল। কিন্তু সেইদিনা প্ৰদীপ হাজৰিকা ডাঙৰীয়াক বিশেষ অসুবিধাবশতঃ তেওঁ তাত নাই। আমি আলোচনা কৰি মৌখিকভাৱে আমি আমাৰ কথাখিনি কৈছিলোঁ, কোনটো চেণ্টাৰ ভাল হ'ব, আমি কেনেকুৱা ধৰণে পাম, ইত্যাদি এই বিশ্লেষণবিলাক আমি তাত বক্তব্য ৰাখিছিলোঁ। আমি কোনো লিখিত প্ৰতিবেদন কিন্তু দিয়া নাই। এনবি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।